নমস্কার স্বাগতম জনাইছো ইয়া হৈছে দ্য প্রাইম শো আৰু ষ্টুডিঅত মই প্ৰাঞ্চল প্ৰতিম হাজৰিকা বিস্তৃতভাৱে কিবাটাও বিষয় আপোনালোকক আমি জনাম পুংখানুপুংখ বিশ্লেষণ আপোনালোকৰ বাবে আগবঢ়াম আজি ৰাজ্যসভা নিৰ্বাচনৰ মনোনয়ন দাখিল কৰিলে বিজেপি প্ৰাৰ্থী পবিত্ৰ মাৰ্ঘেৰিটা আৰু ইউ পি পি এলৰ প্ৰাৰ্থী ৰণগৌড়া নাৰ্জাৰীয়ে মুখ্যমন্ত্ৰীৰ উপস্থিতিত মনোনয়ন দিলে দুয়োগৰাকী প্ৰাৰ্থীয়ে মনোনয়নৰ সময়ত উপস্থিত থাকে বিজেপি নেতা ফণী শৰ্মা অগপৰ সভাপতি অতুল বৰা ইউ পি পি এলৰ সভাপতি প্ৰমোদ বড়ো 31 মাৰ্চত যিহেতু অনুষ্ঠিত হ'ব ৰাজ্যসভা নিৰ্বাচন দুখন আসনৰ বাবে তিনিজন প্ৰাৰ্থীয়ে প্ৰতিদ্বন্দ্বিতা কৰিব পবিত্ৰ মাৰ্ঘেৰিটা বিনা প্ৰতিদ্বন্দ্বিতাৰে নিৰ্বাচিত হোৱাটো নিশ্চিত হৈছে দ্বিতীয়খন আসনৰ বাবে তীব্ৰ প্ৰতিদ্বন্দ্বিতা হ'ব ৰণগৌড়া নাৰ্জাৰী আৰু বিৰোধীৰ ৰিপুণ বৰাৰ ইতিমধ্যে আৰম্ভ হৈছে দুয়োজন প্ৰাৰ্থীৰ মাজত অংকৰ খেল মনোনয়ন দাখিল পৰ্ব শেষ হোৱাৰ পিছত ভোটৰ অংক আৰু বিধায়ক কিনা বেচা সন্দৰ্ভত কেতবোৰ তাৎপৰ্যপূৰ্ণ আৰু কৌশলী মন্তব্য কৰিলে মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই ইতিমধ্যে আজি বিয়লিৰ ভাগত আমি মুখ্যমন্ত্ৰীৰ সেই মন্তব্য শুনাইছিলোঁ মুখ্যমন্ত্ৰীয়ে ধাৰাবাহিকভাৱে বিস্ফোৰণ ঘটাই আছে কংগ্ৰেছৰ বহু বিধায়কে বিজেপি মিত্ৰজোঁটক ভোট দিব বুলিও স্পষ্ট ৰূপত কোৱা হৈছে ৰহাৰ বিধায়ক শশীকান্ত দাসৰ বাসগৃহত মুখ্যমন্ত্ৰী ডাক্তৰ শৰ্মা কালি উপস্থিত হৈছিল তেতিয়া তেওঁ কৈছিল 8-9 জন কংগ্ৰেছী বিধায়কৰ বাহিৰে দলটোৰ সকলো বিধায়ক বিজেপিৰ সৈতে আছে দুয়োখন আসন বিজেপি মিত্ৰজোঁটে লাভ কৰাৰ দাবী কৰিছে মুখ্যমন্ত্ৰীয়ে ৰাজ্যসভা নিৰ্বাচনত আনকি দল ত্যাগ বিৰোধী আইন কাৰ্যকৰী নহয় অধ্যক্ষ বিশ্বজিৎ দৈমাৰীয়ে এই বক্তব্য আগবঢ়াইছিল তাৰ পাছতে বিৰোধী খৰ্গহস্ত হৈ পৰিছে আৰু বিৰোধীয়ে কৈছে এই সমগ্ৰ বিষয়টো নিৰ্বাচন আয়োগৰ কাষলৈ লৈ যোৱা হ'ব মুঠতে জমি উঠিছে এতিয়া খেল ৰাজ্যসভা নিৰ্বাচনক লৈ বিৰোধীয়ে কৈছে যে গণতান্ত্ৰিক সকলো অধিকাৰ খৰ্ব কৰা হৈছে শাসকীয় পক্ষৰ তৰফৰ পৰা আমি এই সন্দৰ্ভত বিস্তৃত ৰূপত আলোচনা কৰিম আমাৰ জ্যেষ্ঠ আৰু সামগ্ৰিকভাৱে এই সমগ্ৰ বিষয়টোৰ ওপৰত দৃষ্টি ৰখা নৱজিৎ ভাগৱতী নিউজ ৰুমৰ পৰা লাইভত আছে নৱজিৎ অত্যন্ত গুৰুত্বপূৰ্ণ কথা এতিয়া থ্ৰী লাইন হুইপ বা আন কিবাই জাৰি নকৰক কিয় মাৰাত্মক থ্ৰী লাইন হুইপকো কোনো কেৰেপ নকৰে ৰাজ্যসভা নিৰ্বাচনত সেইটো ইতিমধ্যে স্পষ্ট হৈ পৰিছে যাৰ বাবে মুখ্যমন্ত্ৰীয়ে কৈছে যে এই কোনো কথাৰ আচলতে ভিত্তি নাই প্ৰকৃততে কেৱল মাত্ৰ কংগ্ৰেছত 8-9 জনহে তেওঁলোকৰ দলৰ মানুহ থাকিব বাকী সকলোৱে বিজেপিক সমৰ্থন দিব এনেধৰণৰ মন্তব্য মুখ্যমন্ত্ৰীৰ মুখত শুনা গৈছে এটাৰ পাছত আন এটা বিস্ফোৰণ বহু ক্ষেত্ৰত তাৎপৰ্য বহন কৰিছে নৱজিৎ হয় প্ৰাঞ্জল এইটো মুখ্যমন্ত্ৰীয়ে যি কথা কৈছে বা যি বিস্ফোৰণ এটাৰ পিছত এটা ঘটাই আছে এইটো তাৎপৰ্য বহন কৰিছে আপুনি যিটো কৈছে যে থ্ৰী লাইন হুইপৰ কথাটো কৈছে যে থ্ৰী লাইন হুইপৰ কথা মুখ্যমন্ত্ৰীয়ে ব্যাখ্যা কৰিছে বিৰোধী দলৰ নেতাসকলেও ব্যাখ্যা কৰিছে কেনেকুৱা হ'ব কি হ'ব আৰু বিৰোধী দলৰ উপদলপতি ৰকিবুল হুছেইনে 2018 চনৰ সুপ্ৰিম কোৰ্টৰ অৰ্থাৎ উচ্চতম ন্যায়ালয়ৰ এটা ৰায় হাতত লৈ তাত কপি এটা লৈ তেওঁ ব্যাখ্যা কৰিছে যে ব্যাখ্যাসমূহ এনেকুৱা যে থ্ৰী লাইন হুইপ জাৰি কৰিব বিৰোধীয়ে কিন্তু সেই থ্ৰী লাইন হুইপে কি কাম কৰিব থ্ৰী লাইন হুইপৰ অধীনত তেওঁলোকে যি এজেণ্ট থাকিব অৰ্থাৎ ৰাজ্যসভা নিৰ্বাচনৰ সময়ত প্ৰতিটো দলে একো একোজন এজেণ্ট তাত নিয়োগ কৰিব বিজেপিও কৰিব ইউ পি পি এলো কৰিব অগপয়ো কৰিব পাৰে কংগ্ৰেছেও কৰিব পাৰে বা প্ৰত্যেকটো দলেই কৰিব পাৰে এজেণ্ট নিয়োগ কৰিব আৰু তেওঁলোকৰ যি বিধায়ক আছে যিসকলে ভোট দিব ৰাজ্যসভা নিৰ্বাচনত অৰ্থাৎ বিধায়কসকলে তেওঁ নিজে দিয়া ভোটটো নিৰ্দিষ্ট অৰ্থাৎ তেওঁৰ নিজৰ দলৰ এজেণ্টজনক দেখুৱাব লাগিব এইটো থ্ৰী লাইন হুইপত আছে দেখুৱাব লাগিবই অৰ্থাৎ তাত নেদেখুৱাকৈ কোনেও ভোটদান কৰিব নোৱাৰিব যদি হুইপ অমান্য কৰে তেতিয়াহ'লে তেওঁৰ ভোটটো কেঞ্চেল হ'ব অৰ্থাৎ যদি কোনো বিধায়কে তাত থ্ৰী লাইন হুইপ অমান্য কৰে অৰ্থাৎ তেওঁৰ নিজৰ দলৰ এজেণ্টজনক নেদেখুৱাকৈ তেওঁ বাকচত ভোটটো দিবলৈ যায় বা দিয়ে তেতিয়াহ'লে সেই ভোটটো কেঞ্চেল হ'ব গতিকে থ্ৰী লাইন হুইপত সেইটো ব্যৱস্থা থাকিব আৰু দেখুৱাব লাগিব যদি আন দলৰ এজেণ্টক দেখুৱাই তেতিয়াও ভোটটো কেঞ্চেল হৈ যাব গতিকে এনেকুৱা পূৰ্বে এনেকুৱা ঘটনা ঘটিছিল প্ৰশান্ত ফুকনে এবাৰ দেখুৱাইছিল তেওঁ ভোটটো দেখুৱাই নাচি নাচি আহিছিল আৰু তেতিয়া তেওঁৰ ভোটটো কেঞ্চেল হৈ গৈছিল তেনেকুৱা দৃষ্টান্তও এই ৰাজ্যসভা নিৰ্বাচনত পূৰ্বে ঘটি গৈছে গতিকে এইবাৰো হয়তো কোনো বিধায়কে তেনেকুৱা কৰিব বা কৰিব পাৰে বা হয়তো সাহস পক্ষ যি আমি কৈ আছোঁ যে তেওঁলোক জয়ী হ'ব কেনেকৈ জয়ী হ'ব তেওঁলোকৰ গেম প্লেন কি তেওঁলোকৰ হাতত বিধায়কৰ সংখ্যাটো নাই তেওঁলোকে কৈছে তেওঁলোকৰ উন্নয়ন চাই তেওঁলোকক ভোট দিব কোনো কালে এইটো ঘটনা ৰাজ্যসভা নিৰ্বাচনত ঘটা নাই যে কাৰোবাৰ উন্নয়নমূলক কাম চাই কোনোবাই ভোট দিব কোনোবা বিধায়কে ভোট দিব তেওঁ দলৰ নীতি অমান্য কৰে সেইটো কেতিয়াও ঘটা নাই আৰু এই যিটো থ্ৰী লাইন হুইপৰ কথা কোৱা হৈছে যে বিৰোধী দল উপদলপতি যি ব্যাখ্যা কৰিছিল যে সেই ব্যাখ্যাত এইটো কথা আছে যে ৰাজ্যসভা নিৰ্বাচনত তেওঁ ৰাজনৈতিক দলৰ নীতি বা নিৰ্দেশ তেওঁলোকৰ বিধায়কসকলে মানিব লাগিব কিন্তু এইটো কথা তাত উল্লেখ নাথাকিল যে সেই নীতি অমান্য কৰিলে তেওঁৰ বিধায়ক পদ খাৰিজ হ'বনে নাই বৰ্তমান আটাইতকৈ ডাঙৰ প্ৰশ্ন উত্থাপন হৈছে যে বিধায়ক পদ খাৰিজক লৈ বিৰোধী দলৰ বিধায়কসকলে উত্থাপন কৰি আছে নেতাসকলে কৈ আহিছে যে বিধায়ক পদ খাৰিজ হ'ব বা কৰ্তন হ'ব বা বিধায়ক পদৰ পৰা তেওঁ ইস্তফা দিবলগীয়া হ'ব কিন্তু
সেইটো কথা আইনত আছে নাই তেওঁলোকে ব্যাখ্যা করা নাই, কিন্তু পূর্বে যিসমূহ নীতি বা নীতির আধারত রাজ্য বা নির্বাচন পরিচালিত হয়ে আহিছে তাত এনেকুৱা কোনো ব্যবধান বা প্রাবধান বা কোনো ব্যবস্থা নাই যে তেওঁলোকের বিধায়ক পদ খারিজ হব, আমি কেতিয়াও দেখাও নাই। পূর্বে আপুনিও জানে প্রাঞ্জল যে বহু কেজন বিধায়কে ক্রস ভোট যদি কয় আন দলের প্রার্থীক ভোট দিছিল, অর্থাৎ তেতিয়ার হুইপ অমান্য করে ভোট দিছিল বহু বিরোধী দলের, অর্থাৎ তেতিয়া কংগ্রেস শাসনত আছিল আর বিরোধী দলের যার্থী আছিল রাজ্যসভা নির্বাচনের তেওঁলোকে পরাজয় বরণ করবলগা আছিল, তেওঁলোকের হাতত নম্বর থাকা সত্ত্বেও আজি সেই অবস্থাত উপনীত হয়েছে কংগ্রেস, অর্থাৎ তেতিয়া কংগ্রেসে করেছিল, এতিয়া কংগ্রেস উপনীত হয়েছে, কংগ্রেসে ফেস করবলগা হয়েছে হবলগিয়া হয়েছে তেনেকুৱা পরিস্থিতি, অর্থাৎ তেওঁলোক সেই সমস্যার সম্মুখীন হবলগা হয়েছে। নবজিৎ, আপনি রুমিনাথ, অভিজিৎ হাজরিকা, কার্তিক সেনা সিনহার কথা কৈছে, সেই কথা অসমের সমগ্র জনতাই জানে কি পরিস্থিতির তেতিয়া উদ্ভব হয়েছিল। হিমন্ত বিশ্ব শর্মা তেতিয়া কংগ্রেসত আছিল আর তেতিয়া কংগ্রেসে আন আন দলক শিকার বনাইছিল, এতিয়া যেন কংগ্রেস শিকার হবলৈ বাধ্য হয়েছে, তিনি সিংহ গণা বলে তেতিয়া উল্লেখ করা হয়েছিল কংগ্রেসের তরফের রুমিনাথ, অভিজিৎ হাজরিকা আর কার্তিক সেনা সিনহার ক্ষেত্রে। কিন্তু এটা যেহেতু কংগ্রেসের বিপর্যয়ের কথা আমি পাতি আছো নবজিৎ, এইখিনিতে অত্যন্ত গুরুত্বপূর্ণ কথাটা হল যে কংগ্রেসে কিন্তু তারপরও হার মানিব বিচরা নাই, লাগি আছে আর পূর্ণগতি যুদ্ধ আগবাই যাম বলে উল্লেখ করেছে, আর সেয়ে হয়তো দেবব্রত শইকীয়ার অধ্যক্ষ হিসাবে লো বিরোধীর কৌশল নির্ধারণ কমিটি গঠন করা হয়েছে। এতিয়া ইমানখিনি হওয়ার পাছত বিরোধীর কৌশল নির্ধারণ কমিটিয়ে কি কাম করব বারো নবজিৎ? এটা কথা চাব প্রাঞ্জল, যে বিরোধী আন দলেরপরা বিধায়ক আনবলগা নাই, নিজের বিধায়ক সুরক্ষা দিব পারিলে কাম সিজিব, অর্থাৎ ডিফেন্সিভ খেলিলে হল, অফেন্সিভ খেলার কোনো বা আক্রমণাত্মক খেল খেলার কোনো দরকারে নাই, মাত্র নিজের বিধায়ক সকলক রক্ষা করব পারিলে হল, যে নিজের বিধায়ক সকল যদি বিজেপির পক্ষত ভোটদান নকরে তেতিয়াহলে অনায়াসে জয়ী হয়ে যাব, ইয়াত অন্য গেম প্লেনের কথাই নাই, মাত্র নিজের বিধায়ক সকলক সুরক্ষা দিব লাগে, গেম প্লেন এটাই হব লাগিব যে বিধায়ক সকলক সুরক্ষা কেনেদরে দিব, অর্থাৎ বিজেপির পক্ষত যাতে ভোটদান নকরে বা ইউপিপিএলের প্রার্থীক যাতে ভোটদান নকরে সেইটো নিশ্চিত করব লাগিব, আর সেইটো গেম প্লেন করলে বিরোধী সফল হব, তার বাইরে আনেরপরা বিধায়ক অনার কোনো গেম প্লেন নকরলে হব, কিন্তু বিজেপিয়ে সেই গেম প্লেন করলে নহব, নিজের দলের বিধায়ক যার আশা সাধারণত না থাকে বা নাই, যেহেতু শাসক পক্ষ তেস্থলত আন দলেরপরা বিরোধী নিজের দলত ভোট করাব লাগিব, নহলে কংগ্রেসের ভোট কর্তন করাব লাগিব, নতুবা ভোট এবস্টেন করাব লাগিব, নতুবা কেনসেল করাব লাগিব, এইকেটাই ব্যবস্থা লোব লাগিব। এক নম্বর ব্যবস্থা কংগ্রেস ইউডিএফেরপরা আনব লাগিব, নহলে কংগ্রেস বা ইউডিএফক ভোটদানেরপরা বিরত করাব লাগিব, নহলে নিজের ভোটটো ক্যানসেল করাব লাগবে যিকোনো প্রক্রিয়াতে, হয়তো সকলো এজেন্টকে দেখুৱাই করাব পারে, হয়তো যেটা টিক মার্ক দিব লাগে তাত বেলেগ এটা চিন দিব পারে, হয়তো ঘরত নির্দিষ্ট ঘরত যি দিব আজ দিব লাগে নির্দিষ্ট ঘরত নিদি পেলায় অকমান দীঘলকৈ দিব পারে, এনেকুৱা বহুত কূটকৌশল পূর্বে করা হয়েছে আর কেবল হয়ে আছে, আর এইবার যে নির্বাচনতো নহব সেইটো কব নোৱাৰে, গতিকে কংগ্রেসে গেম প্লেনের হিসাবত গেম প্লেনের আধারত নিজের বিধায়ক সকলক সুরক্ষা দিলেই হল, সরকারে অর্থাৎ মুখ্যমন্ত্রী স্পষ্ট ভাষার ঘোষণা করেছে কংগ্রেসের পক্ষের বিধায়ক লাগে, এআইইউডিএফর নালাগে, ইমান স্পষ্টকে ঘোষণা করে দিছে যে এআইইউডিএফর এটা ভোটও নালাগে, মাত্র কংগ্রেসের পক্ষের ভোটে লাগে, কিন্তু কব নোৱাৰি যে ইউডিএফর ভোটের ক্ষেত্রে খেলিমেলি নহব, অর্থাৎ এইটো এটা গেম প্লেনের অংশ হব পারে মুখ্যমন্ত্রীর, যে এআইইউডিএফক কাষরিয়া করে রাখিছে, কিন্তু হয়তো আক্রমণ তো হয়তো এআইইউডিএফতো হব পারে, তাক নুই করব নোৱাৰি প্রাঞ্জল, কিন্তু আদর্শগত দিকের পর এআইইউডিএফর ভোট লব জানো, সেই তো নিশ্চিতভাবে হব, কারণ যাচনের সময়ত অর্থাৎ বিধানসভা নির্বাচনের সময়ত ঘোষণা করেছিল যে মিয়ার ভোট বিজেপিক নালাগে, মুখ্যমন্ত্রী প্রকাশ্যে ঘোষণা করেছিল সেইটো কথা, গতিকে এইবারও কৈছে যে এআইইউডিএফর ভোট নালাগে, কিন্তু রাজ্যসভা নির্বাচন ইয়াত গেম প্লেনের কথা আছে, জিকাব লাগিব প্রার্থীক, দুইটা দুজনক প্রার্থী থিয় করাইছে, অর্থাৎ আমি যদি পূর্বে দেখিছিল যে পূর্বে যেটা বিজেপির হাতত সংখ্যা নাছিল, অর্থাৎ বিগত সময়ত সর্বানন্দ সোণোৱালের নেতৃত্বত যে সরকার চলেছিল সেই সময়ত কিন্তু দ্বিতীয়খন আসনত প্রার্থী দিয়া নাছিল, তেতিয়া অজিত কুমার ভূঁয়া বিনা প্রতিদ্বন্দ্বিতায় জয়ী হয়ে গেছিল, এইবার প্রার্থী দিছে, গতিকে তেওঁলোকৰ হাতত গেম প্লেন আছে, তেওঁলোকৰ হাতত অঙ্ক আছে, তেওঁলোকৰ হাতত হিসাব নিকাশ স্পষ্টভাবে আছে, যেহেতু দ্বিতীয়খন আসনত প্রার্থী দিছে গম পাব লাগিব যে তাত কিবা এটা নিশ্চিতভাবে তেওঁলোকে করব, আর সেইভাবেই বিরোধী পক্ষ অর্থাৎ কংগ্রেসে ভয় খাইছে হয়তো যিকোনো কারণতে কিবা কিবি হব পারে, যেহেতু মুখ্যমন্ত্রী ইতিমধ্যে শশীকান্ত দাসের ঘরলে গিয়ে রহার বিধায়কগারীর ঘরলে গিয়ে স্পষ্ট রূপত অর্থাৎ মুকলিভাবে কই দিছে যে শশীকান্ত দাসে বিজেপির পক্ষত ভোটদান করব, কংগ্রেসের নিলম্বিত বিধায়ক কংগ্রেসে সিএলপি মতা নাই, মাত্র ভোটটা কাষরিয়া করে রাখিছে,
43 তেলক যে সংখ্যা আছে সচিকান্ত দাসক বাদ দি সেই 43 তেলক নিজৰ লগত ৰাখিব খুজিছে আৰু সচিকান্ত দাসক যেতিয়া ইতিমধ্যে তো বিজেপি সমৰ্থন দিছে ঘোষণা কৰিছিল যাৰ বাবে তো নিলম্বিত হৈ আছে তেওক সিএলপিৰ বৈঠকলৈ নামাতিলে কিন্তু শর্মান আলিক মাতিলে এই বিষয়ে তো সাব লাগে যে শর্মান আলিক মাতিছে তেও নিলম্বিত বিধায়ক কিন্তু সচিকান্ত দাসক বিধায়ক তেওলোক সিএলপিলৈ নামাতিলে সেই কথা সচিকান্ত দাসে নিজেই নিজ মুখে কৈছে গতিকে সেইটো আৰু কে সচিকান্ত দাসে পুনপতিয়াকৈ কৈছে যে বিজেপি সমৰ্থন কৰিম মুখ্যমন্ত্রী যোৱাৰ পাছত সচিকান্তৰ মুখত সেইখিনি কথা বৰ সুন্দৰভাৱে শুনা গৈছে তেওঁ স্পষ্ট ৰূপত কৈছে এতিয়া মুখ্যমন্ত্রী বীৰ লাচিতৰ এটা ৰূপ বীৰ লাচিতৰ দৰে তেওঁ কাম কৰি আছে যি তেওঁ আস্থা বা যি তেওঁ প্ৰতিশ্ৰুতি দিয়ে সেই প্ৰতিশ্ৰুতি আখৰে আখৰে পালন কৰে আৰু জনসাধাৰণৰ আস্থা অটুট ৰাখিবলৈ সক্ষম হয় সেয়েহে তেওঁ বিজেপিকে পুনপতিয়াকৈ সমৰ্থন দিম বুলি কৈছে ধন্যবাদ জনাইছোঁ অভিজিত ভাগৱতী এইখিনি তথ্যৰ বাবে অত্যন্ত গুৰুত্বপূৰ্ণ আৰু চিন্তা কৰিবলগীয়া কেইবাটাও বিষয়ৰ উদ্ৰেক হৈছে এতিয়া আৰু যিহেতু ৰাজ্যসভা নিৰ্বাচনৰ প্ৰসংগ আহিলেই আন আন কেতবোৰ প্ৰসংগ আহি পৰে পুৰণি ইতিহাসৰ কথা আহি পৰে ইতিহাসত কি কি হৈছিল সেয়া আমি সকলোৱে জানো কেনেধৰণে প্ৰাৰ্থী কিনা হৈছিল ঘোঁৰা ক্ৰয় কৰা হৈছিল সেই সকলোখিনি কথা অসমৰ দৰ্শকে জানে অসমৰ ৰাইজে জানে সেই সময়ছোৱাতো ৰুমিনাথ অভিজিত হাজৰিকা কাৰ্তিক সেনা সিনহাৰ বিধায়ক পদ খাৰিজ হোৱা নাছিল আজি যিহেতু ৰাজ্যসভা নিৰ্বাচনৰ দ্বিতীয়খন আসনৰ বাবে মনোনয়ন দাখিল কৰিলে ৰিপুণ বৰাই মনোনয়ন দাখিলৰ সময়ত ৰিপুণ বৰা সংগ দিলে প্ৰদেশ কংগ্ৰেছৰ সভাপতি ভূপেন বৰা বিৰোধী দলপতি দেৱব্ৰত শইকীয়া চি পি আই এমৰ বিধায়ক মনোৰঞ্জন তালুকদাৰ আৰু ৰাইজৰ দলৰ বিধায়ক অখিল গগৈয়ে সেই সময়তো ৰিপুণ বৰাই নিজৰ মনৰ আত্মবিশ্বাস প্ৰকাশ কৰিলে যে যিমানেই যি কূট কৌশল ৰচনা নকৰক কিয় মই জিকিমেই এনেধৰণৰ ৰিপুণ বৰাৰ বক্তব্য গণতান্ত্ৰিক অধিকাৰ খৰ্ব কৰিবলৈ যি চেষ্টা চলোৱা হৈছে সেয়া কৰিবলৈ দিয়া নহ'ব বুলিও ৰিপুণ বৰাই লগতে উল্লেখ কৰে ইফালে মুখ্যমন্ত্রীর ভাষ্য মুখ্যমন্ত্রীয়ে কি কৈছিলে আজি মুখ্যমন্ত্রীয়ে সামগ্রিক বিষয়টুক লৈ নিজস্ব মন্তব্য আগবঢ়াইছিল মুখ্যমন্ত্রীর সেই বক্তব্য আমি শুনাব বিচাৰিছো মই ভাবো যে 43 বুলি কোৱাৰ লগে লগে একেবাৰে তৰুৱালৰ আগত থিয় হৈ থকাৰ ধৰণৰ কথা গতিকে 43 শব্দটোৱেই এটা দুৰ্বলতাৰ পৰিচয় দিয়ে আৰু মই ভাবোঁ যে আমি দুয়োগৰাকী প্ৰাৰ্থী তিনিওটা দল বি পি এফৰ তিনিওগৰাকী বিধায়কৰ সমৰ্থন আৰু বাকী বিধায়কসকলৰ গণতান্ত্ৰিক চিন্তাধাৰাৰ ফলশ্ৰুতিত আমি গোটেইকেইখন আসনতে বিজয়ী হ'ব পাৰিম মইতো নাজানো যে সংখ্যা নাই বুলি সংখ্যা আছেনে নাই এইটো বেলটতহে হ'ব নহ'লেতো এইটো ছিলেকশ্যন হ'লহেঁতেন আজিৰ পৰা নামাংকন হ'ল এতিয়াৰ পৰা প্ৰচাৰ অভিযান আৰম্ভ হ'ব প্ৰচাৰ অভিযানৰ পিছত ৰাতিপুৱা দিনাখন নিৰ্দিষ্ট দিনত মানুহে ভোট দিব আহিব সেই দিনাখনহে গম পাব অংক আছেনে নাই যদি আজি অংক আছে নাই হৈ গ'লহেঁতেন তেতিয়াহ'লে নিৰ্বাচনী আয়োগেতো নিৰ্বাচনেই নাপাতিলেহেঁতেন নিৰ্বাচনী আয়োগে নিৰ্বাচন কিয় পাতিছে বেলট পেপাৰ কিয় ৰাখিছে বেলট কিয় ৰাখি থৈছে তাৰমানে এটা ভোট হ'ব গতিকে কাৰ অংক আছে কাৰ অংক নাই ভোটৰ দিনা কাউণ্টিঙৰ সময়তহে মানুহে গম পাব আজিয়ে কেনেকৈ গম পাব চব 10 আৰু 12 যি হৈছে গণতন্ত্ৰই হৈছে ন ইলেকশ্যন কমিশ্যনে যেতিয়া মানুহে কোনোবা এম এল এ ভোট দিয়ে ভোট দিয়াৰ পিছত কোনোবা এজন যেতিয়া জিকে আৰু কোনেও যেতিয়া ইলেকশ্যন পিটিশ্যন নকৰে নিৰ্বাচনটো অবৈধ বুলি ঘোষণা কৰিবৰ কাৰণে তাৰমানে যোন সংসদ হৈছে তেওঁকতো ৰাজ্যসভাত শপতে দিব গতিকে 10-12 কিবা অসমত কোনো ইলেকশ্যন পিটিশ্যন হোৱা বুলি মই গম পোৱা নাই দেখিয়ে কৈ ক্ৰছ ভোটিং নেহি কৰেগা ভোট কৰেগা ইয়ে চুনাও হে চুনাও মে ভোট কৰনা পৰতা কৈ ক্ৰছ ভোটিং বোল কে কৈ ৱৰ্ড নেহি হে জো কৰেগা ৱ ভোট হি কৰেগা তেতিয়াহ'লেতো এইটো ছিলেকশ্যন হৈ গ'লহেঁতেন দেখোন মই বিধানসভাৰ ভিতৰতো কৈছোঁ যে যদি ইলেকশ্যন মানে কি গণতন্ত্ৰ সকলোৱে সকলোক ভোট দিব অনুৰোধ কৰিব ধৰক এটা সমষ্টিত এজন বিজেপিৰ কাৰ্যকৰ্তা আছে বেলটত তেওঁ ইলেকশ্যনত এ জি পিকো ভোট দিব পাৰে এইটো তেওঁৰ অধিকাৰ ধৰক আজি মোৰে মই এজন বিজেপিৰ ইলেকশ্যনৰ দিনাখন লোকসভাত মই বেলট গৈ গৈ কাক ভোট দিম সেইটোতো আজিয়ে নিৰ্ধাৰিত নহ'ব বেলটৰ দিনাখন সিদ্ধান্ত হ'ব যে মই কাক ভোট দিম এটা বস্তু ইলেকশ্যন আৰু ছিলেকশ্যনৰ মাজত আপোনালোকে পাৰ্থক্যটো অলপ ৰাখিব লাগিব
তেওঁলোকে এতিয়া হর্স ট্রেডিংটো হোৱাই নাই আর নিজকে যদি নিজে কোনোবাই ঘোড়া বুলি হুলস্থুল করে মইনো কি কম যদি কোনোবাই যদি কয় যে আমাক নিকিনিব আমাক বিক্রি নকৰিব নিজকে যদি নিজে বিধায়ক হৈ কয় তেলে মইনো তেওঁলোকৰ ওপৰত কি কমেন্ট দিম রাইজেতো তেওঁলোকক আজিয়ে লৈ যাব লাগে যিকেজনে নিজক ঘোড়া সজালে তেওঁলোককতো রাইজে আজিয়ে মাটি লৈ যাব লাগে আৰু আমাৰ জ্যেষ্ঠ সাংবাদিক বিপুল বৰ্মন আছে আমাৰ সৈতে বিপুল বৰ্মন মুখ্যমন্ত্ৰীৰ এই ভাষ্যখিনি আজি দিনৰ ভাগত দিছিল অত্যন্ত তাৎপৰ্যপূৰ্ণ তেওঁ কৈছে ভোটৰ এই প্ৰক্ৰিয়া ভোট যিকোনো লোকে যিকোনো বিধায়কে নিজৰ নিজৰ মত প্ৰকাশ কৰিব পাৰে তেওঁলোকে যিকোনো প্ৰাৰ্থীকে নিৰ্বাচন কৰিব পাৰে সেইটো তেওঁলোকৰ অধিকাৰৰ বিষয় তাত এণ্টি ডিফেকশ্যন লৰ কথা নাহে বা আন কোনো প্ৰক্ৰিয়াৰ কথা নাহে যদি এণ্টি ডিফেকশ্যন লৰ কথা আহিলেহেঁতেন তেনেহ'লে বিধায়কৰ সংখ্যাৰ ভিত্তিতে সেইটো নিৰ্ধাৰণ হ'ব লাগিছিল কোন কাৰ পক্ষত আছে মুখ্যমন্ত্ৰীয়ে কথাখিনি অত্যন্ত সূক্ষ্মভাৱে বিশ্লেষণ কৰক বিপুল বৰ্মন আপুনি চাওক প্ৰাঞ্জল ৰাজ্যসভা বিধানসভা আৰু লোকসভা এই তিনিওটা নিৰ্বাচন কিছু সুকীয়া কাৰণ কিয় বিধানসভা আৰু লোকসভাত সৰ্বসাধাৰণ লোকে তেওঁলোকে প্ৰত্যক্ষভাৱে তেওঁলোকে ভোটদান কৰে আৰু ৰাজ্যসভা নিৰ্বাচনটোত জনপ্ৰতিনিধিয়ে ভোটদান সাব্যস্ত কৰে কিন্তু এই ক্ষেত্ৰত চাওক সকলো লোকে জানে যে যেতিয়া এণ্টি ডিফেকশ্যনটো আজি যদি ৰূপজ্যোতি কুৰ্মী যে গুচি গ'ল তেতিয়াহ'লে ৰূপজ্যোতি কুৰ্মীটো বিজেপিলে যে গুচি গ'ল তেওঁতো এম এল এ পদটো খাৰিজ নকৰিলেও হ'লহেঁতেন সেইটো কিহৰ কাৰণে গ'ল যে এণ্টি ডিফেকশ্যনৰ কাৰণে গ'ল গতিকে এণ্টি ডিফেকশ্যনটো অসম বিধানসভাতে নহয় সমগ্ৰ ভাৰতবৰ্ষৰ যিমানকেইখন ৰাজ্য আছে আটাইকেইখন ৰাজ্যতে এণ্টি ডিফেকশ্যনটো খুব শক্তিশালী ৰূপত আত্মপ্ৰকাশ কৰি আছে আজি চাওক কিছুদিন আগতে মণিপুৰত এজন বিধায়কে এণ্টি ডিফেকশ্যনত তেখেতৰ এম এল এ পদ খাৰিজ হৈছিলে কিন্তু ৰাজনৈতিক বিভিন্ন ধৰণৰ কথা বতৰা আহে শাসক পক্ষই কিবা এটা আক্ৰমণ কৰি কয় বিৰোধীয়ে প্ৰত্যাক্ৰমণ কৰি কয় কিন্তু মই আপোনাক চমু কথাটো বুজাই দিছো যে বিৰোধীৰ হাতত এতিয়া বৰ্তমান সময়ত যদি চায় তেতিয়াহ'লে আপোনাৰ শশীকান্ত দাসক বাদ দি তেওঁলোকৰ বৰ্তমানৰ বিধায়ক আছে ছাব্বিছ গৰাকী গতিকে ছাব্বিছৰ লগত আপুনি এ আই ডি এফৰ পোন্ধৰ গৰাকী প্লাছ কৰি দিলে হৈ গ'ল একচল্লিছ একচল্লিছৰ লগত আপুনি অখিল গগৈক প্লাছ কৰি দিয়ক বিয়াল্লিছ বিয়াল্লিছৰ লগত আপুনি মনোৰঞ্জন তালুকদাৰ চি পি আই এমক প্লাছ কৰি দিয়ক তিয়াল্লিছ গতিকে বিৰোধী এখন আসন জিকিবৰ কাৰণে বিয়াল্লিছজন এম এল এ প্ৰয়োজন এটা ভোট বেছি আছে তেওঁলোকৰ কিন্তু এতিয়া এনেকুৱা কথা হ'ল যে যদি বিপুল বৰ্মনে যাকে ইচ্ছা তাকে ভোটটো দিব নোৱাৰে ৰাজ্যসভাত ৰাজ্যসভা নিৰ্বাচনটো এনেকুৱা যে যদি ইয়াত থ্ৰী লাইন হুইপ জাৰি কৰে তেনেহ'লে বিধায়কজনে নিজৰ দলৰ এজেণ্টজনক ভোটটো দেখুৱাই দিব লাগিব আৰু যেতিয়া দেখুৱাই দিব যে ইয়াতে আপোনাৰ ৰকিবুল হুছেইনে ভোটটো ৰিপুণ বৰাক দিয়া নাই তেতিয়াহ'লে তাৎক্ষণিকভাৱে তেখেতৰ এম এল এ পদটো খাৰিজ হ'ব আৰু চামগুৰি সমষ্টিত উপ নিৰ্বাচন অনুষ্ঠিত হ'ব এই কথাটো সংসদীয় পৰিক্ৰমা দপ্তৰৰ প্ৰাক্তন মন্ত্ৰী ভৰত চন্দ্ৰ নৰহে আজি ক্লিয়াৰ কৰি দিছে কিন্তু বিপুল বৰ্মন এইখিনি ক্লিয়াৰ কৰা হৈছে কিন্তু অধ্যক্ষই কৈছে যে এতিয়া সলনি হৈছে এই এণ্টি ডিফেকশ্যন ল যিখন ঊনৈছশ পঁচাশী চনত প্ৰণয়ন কৰা হৈছিল সেইখন হেনো সলনি হৈছে বুলি অধ্যক্ষই কৈছে যাৰ বাবে কংগ্ৰেছ এতিয়া নাৰাজ চাওক এতিয়া নাৰাজ নহয় যে তাৰ তাৰ পিছতেই অধ্যক্ষই যোৱাকালি ৰাতিও বাদ দিছিলে আজিও তেখেতে সদনত কৈছে আৰু কৈছে যে অধ্যক্ষই একপক্ষীয় ভূমিকা পালন কৰিছে বুলি ৰকিবুল হুছেইনে আজি সংবাদমেল অনুষ্ঠিত কৰিছিলে এছেম্বলিৰ ভিতৰত আৰু ৰকিবুল হুছেইনে গোটেই কথাটো কৈছে যে ভাৰতবৰ্ষত এণ্টি ডিফেকশ্যন লটো খুব ষ্ট্ৰং আৰু তেখেতে কৈছিলে কাৰ কাৰ বিধায়ক পদ খাৰিজ হৈছে কিয় খাৰিজ হৈছে ক'ত কেছ চলি আছে এই গোটেই কথাবিলাক কৈছে জে ডি ইউৰ যিটো এগৰাকী সাংসদে জে ডি ইউ দলৰ নীতিশ কুমাৰৰ কথা নামানাৰ কাৰণে কিয় এণ্টি ডিফেকশ্যনত তেখেতৰ কেছ এতিয়া ওলমি আছে এই গোটেই কথাবিলাক তেখেতসকলে জনাইছিলে গতিকে এইটো শাসক আৰু বিৰোধীৰ মাজৰ আক্ৰমণ প্ৰত্যাক্ৰমণ আমি সাংবাদিক হিচাপে বাতৰি আমি সংগ্ৰহ কৰিছো আৰু আমাৰ নিউজ এইটিন অসম নৰ্থ ইষ্টৰ বিপুল বৰ্মন এনেকুৱা নেকি মাইণ্ড গেম এটা চলি আছে শাসকীয় পক্ষ এটা মানসিক যুদ্ধ এখন চলাই আছে বিৰোধীৰ ওপৰত চাওক আজি একৈশ তাৰিখ একত্ৰিশ তাৰিখে দিনৰ গোটেই দিনটো নিৰ্বাচন অনুষ্ঠিত হ'ব আমাৰ দৰ্শকক আমি প্ৰতি মুহূৰ্তত খবৰ জনাই থাকিম আৰু এই মুহূৰ্তত আমাৰ আমি নিউজ এইটিন অসম নৰ্থ ইষ্টৰ এটা দল হিচাপে আমি দিছপুৰৰ বাহিৰে ভিতৰে আমি সমগ্ৰ অসমৰ খবৰ ৰাখিছোঁ যে ক'ত ভাস্কৰ বৰুৱা কেনেকৈ আছে ক'ত যাদৱ স্বৰ্গীয়াৰী আছে কেনেধৰণে বসন্ত দাস আছে গতিকে কোনোবাই যদি কিবা কাৰণত তেওঁলোকে ক্ৰছ ভোট দিব পাৰে আমি আগতীয়াকৈ অনুমান পাম আৰু গোটেই কথাবিলাক আমি নিউজ এইটিন অসম নৰ্থ ইষ্টৰ দল জনাই থাকিম কিন্তু এটা কথাই কওঁ যে এইবাৰ ৰাজ্যসভা নিৰ্বাচন যথেষ্ট আকৰ্ষণীয় হৈ গৈছে আৰু ইয়াৰ আগৰ এটা প্ৰসংগ মই প্ৰাঞ্জল ক'ব বিচাৰিছো যে ৰুমিনাথ কাৰ্তিক সেন সিনহা আৰু তেতিয়া অভিজিৎ হাজৰিকাৰ এম এল এ পদ কিয় খাৰিজ হোৱা নাছিলে তেতিয়া আপোনাৰ দহজন বিজেপিৰ এম এল এ আছিল তাৰে ভিতৰত চাৰিজন গৈছিলে সেইটো যাব পাৰে তেতিয়া এণ্টি ডিফেকশ্যনত নপৰে আৰু আটাউ ৰহমান মাজাৰ ভূঞা যেতিয়া আপোনাৰ বিশ্বাসঘাতকতা কৰিছিলে তেতিয়া থ্ৰী লাইন হুইপ এ আই ডি এফে দিয়া নাছিলে কিন্তু এইবাৰ থ্ৰী লাইন হুইপ দিব গতিকে খুব আকৰ্ষণীয় হ'ব ৰাজ্যসভাৰ নিৰ্বাচন প্ৰাঞ্জল ধন্যবাদ জনাইছো বিপুল বৰ্মন এইখিনি তথ্যৰ বাবে আমি পৰৱৰ্তী সময়ত পুনৰ যোগাযোগ কৰিম কাৰাগাৰৰ পৰা ওলাল বিকি প্ৰসাদ গুপ্তা জামিন মঞ্জুৰৰ পিছতে কাৰাগাৰৰ পৰা ওলাল বিকি
পিয়ার বন্দত জামিন মঞ্জুর হল বিকি গুপ্তার, কামরূপ সিজিএম আদালতে মঞ্জুর করে জামিন। আদালতত আরক্ষীর দুঃখ স্বীকার, আদালতত উপস্থিত আছিল থানার ওসি আর আইও। ঘটনাত জড়িত সকলের বিরুদ্ধে লওয়া হব ব্যবস্থা, সে কথা উল্লেখ করা হয়েছে আদালতত। অন্য পাঁচগী আরক্ষীকে দিয়া হয়েছে সমন। পল্টন বজার আরক্ষীয়ে ফাইনাল রিপোর্ট দিলেই দুঃখমুক্ত হব বিকি গুপ্তা। ইতিমধ্যেই দুঃখমুক্তর কথা উল্লেখ করা হয়েছে আর কারাগারের ওলাইছে, কিন্তু সমান্তরালভাবে আরক্ষীর ভূমিকার ওপর প্রশ্ন উত্থাপন হয়েছে। এটা সাক্ষুক প্রমাণ বারু পোৱা গল, কারণ তাত ক্যামেরা আছিল। যদি ক্যামেরা নহলহেতেন তেনেহলে এই প্রমাণখিনিও কেতিয়াও আমি নাপালোহেতেন বা জনসাধারণে গম নাপালে হয়। কিন্তু বাস্তব ক্ষেত্র কি হয়ে থাকে, আরক্ষীয়ে একাংশ লোকের উপর কেন ধরনের অত্যাচার করে থাকে, তার জল জল পদ পদ প্রমাণ এয়া। আরক্ষীর যে ঘটনা ক্যামেরাত বন্দী হল, তেনে বহু ঘটনা দৈনিক হয়ে আছে। কিন্তু ক্যামেরাত বন্দী নোহার বাবে আরক্ষীর উপর আক্রমণ বলে এগালমান গোচর জাপি দিয়ে এজন মানুষের ভবিষ্যৎ ধ্বংস করে দিয়ে বহু আরক্ষীয়ে। কথা হল, আজির যুগত আরক্ষীয়ে রাস্তার যিকোনো ধরনের তালাচীর সময়ত ভিডিও রেকর্ডিং বাধ্যতামূলক করাতো দরকার। এতিয়া সরকারে এই বিষয়টি অতি সূক্ষ্মভাবে চাব লাগে। যেতিয়াই যিকোনো স্থানত আরক্ষীর লোক মকরল করা হয়, আরক্ষীর লোকে তালাচি চলায়, সেই সময়ত প্রশাসনের তরফের আরক্ষীর তরফের ভিডিও রেকর্ডিংয়ের ব্যবস্থা করে দিব লাগে। নহলে বহু নিরপরাধী লোক এনেধরনের আরক্ষীর আক্রমণের সম্মুখীন হয়ে আহিছে, এতিয়াও হয়ে আছে, আর আগন্তুক দিনতো হয়ে থাকিব। ক্যামেরা থাকার বাবে এইখানে কথা ধরা পড়ল, কিন্তু বাস্তব ক্ষেত্রে বহু ঘটনা সংঘটিত হয়ে থাকে। বহু আরক্ষীয়ে সাধারণ মানুষক কেনে ব্যবহার করে, জল জল পদ পদকে ওলাই পড়ব যেটা ভিডিও রেকর্ডিংয়ের ব্যবস্থা করব। এটা কথা ঠিক, সকল আরক্ষী একে নহয়, কিন্তু অধিকাংশের ব্যবহার বেয়া। বিশেষ নতুনকৈ চাকরিত যোগদান করা বহু যুবক যুবতীর ব্যবহার সন্দর্ভত বিভিন্ন প্রশ্ন উত্থাপন হয়ে থাকে। আর পল্টন বজারের এই ঘটনায় আকো এবার এই প্রশ্ন সমূহের উদ্রেক করেছে। আরক্ষীয়ে কিয় ক্ষমা খুঁজবল হল, একাংশ আরক্ষীর ভুলের বাবেই এতিয়া আরক্ষীর নাক কটা গল নেকি, অত্যন্ত এক স্পর্শকাতর বিষয়। লাইটক রখার পিছত মই রাস্তা পার হয়ে আসলো, লাস্টত মই হয়ে গেলো, কেউ কোনে বাচ্চা আসলে লগত। ট্রাফিক পুলিশে অহার পিছত মোর মানে বাইকটক ধাক্কা মারি আসলে, মোক মানে পেলাই দিছে। পেলার পিছত মোক ধামধুম মারা স্টার্ট করে দিছে। মই ভাবিছো কি হল বা কেউ মারি আছে মোক, তারপর ফাইনের কথা কোয়া নাই, মারা স্টার্ট করে দিছে। আর মানে বাচ্চাও দুঃখ পাইছে, ওয়াইফও দুঃখ পাইছে, মই মানে ভরির দুঃখ পাইছো মই। আর সব পুলিশে মিলি মোক মারা স্টার্ট করে দিছে। মানে মই জি এস রোডের পর আসলো, কেউ কারণে ঘর যাব বলে, মানে ঘর যাব কারণে আসো, সিটি সেন্টার মলের পর আসলো, গাড়িবিল পার হয়ে আছে রাস্তার, ট্রাফিক পুলিশ তো গাড়িটা রোকালে। মই এটা মানে মই কেউ রকিম, ট্রাফিক পুলিশ রোকালে তো মোক যাবই লাগিব। মই যাই আসলো, মানে লাস্টত হয়ে গেল, লাস্টত হওয়ার পিছতে মানে মোট গাড়িটা পিছা হয়ে গেল, মোক মানে মানে মারা স্টার্ট করে দিছে। রং সাইডে নাই, রং সাইডে অহা নাই, লাস্টত রং সাইডে আছো। পুলিশ যেতে আমাকে কেছে গাড়ি ঘুরাই লোক আপনি, মো রং সাইডে আছো, মোক আহিব নিদে। রামভনি মোর মার নামত গালি দিছিলে, গালি দিয়ার পিছত মোক কৈছো গালি কিয় দিছে আপনি, মানে তারপর মারা স্টার্ট করে দিছে মোক, একো করা নাই। আরক্ষীর অত্যাচারের এই কাহিনীটিয়ে প্রথম নহয়, ইয়ার পূর্বেও বহু কাহিনী সংঘটিত হয়েছে। আর একই সময়তে পল্টন বজার কান্দর সানচুলম আর নৌজাওতে গুয়াহাটিত অনুরূপ ঘটনা সংঘটিত হল। বেহারবাড়ীত এবার যান বাহন আরক্ষীয়ে শিল মারি ভাঙিলে ট্রাকর গ্লাস। যান বাহন আরক্ষীর বিরুদ্ধে অভিযোগ চালক তথা স্থানীয় রাইজর, সাধারণ কথাতে শিল মারি ট্রাকর গ্লাস ভঙার লগতে ট্রাক চালকক অভব্য আচরণ করার অভিযোগ যান বাহন আরক্ষীর বিরুদ্ধে। এবার বেহারবাড়ীত এই ঘটনা সংঘটিত হয়েছে। একাংশ আরক্ষীর আচরণের কথা আমি বারে বারে কই আছো, সেই আরক্ষী সকলের আচরণে বারে বারে প্রশ্নের উদ্রেক ঘটায়। এবার বেহারবাড়ীত এই ঘটনা সংঘটিত হয়েছে, যান বাহন আরক্ষীয়ে শিল মারি ট্রাকর গ্লাস ভঙার গুরুতর অভিযোগ। যান বাহন আরক্ষীর বিরুদ্ধে এই অভিযোগ চালক তথা স্থানীয় রাইজর, সাধারণ কথাতে শিল মারি ট্রাকর গ্লাস ভঙার লগতে ট্রাক চালকক অভব্য আচরণ করার অভিযোগ যান বাহন আরক্ষীর বিরুদ্ধে। তারমানে গাড়ি হেবলপরা আছে, আই এফালে টার্নিং লবা হচ্ছিল এফালে, পুলিশে কুছি যে গাড়ি খান এফালে যাব নর, তুমি সিধে যাও, গাড়ি সিধে আছে। বর্তমান আমার সতীর্থ সাংবাদিক উৎপল হালুয়ে আছে লাইভত। উৎপল, কি হয়েছে আরক্ষীর, কিয় বারে বারে আরক্ষীর ভূমিকার উপর প্রশ্ন উত্থাপন হয়ে আছে? বৈশিষ্ট্যত এই ঘটনা সংঘটিত হল, তার পূর্বে বিকি গুপ্তার লগত হয়েছিল, আর আজি মরিগাঁওতে এক ঘটনা সংঘটিত হয়েছে। মুঠতে বিতর্কর আবর্তত আরক্ষী।
হয়সাও অসম আরক্ষী বলি কলে এতিয়া সকলে লজ্জানিত অবস্থাত উপভোগ কৰিছে বা লজ্জানিত বলি সকলে এতিয়া ভাঙি পৰিছে কিয়নো আরক্ষী আসলে সুরক্ষার ভাবে কোয়া হয় বা জনহিত জনহয়ার্থে বলি কোয়া হয় যদিহে আমি বিকি গুপ্তার ঘটনালৈকে চাও তেতিয়াহলে আমি 17 মার্চলৈকে আগুয়াই যাব লাগিব আর সেইদিনা আছিল বৃহস্পতিবার আর সমান্তরভাবে যেহেতু আজি আন এটা ঘটনা পোহরলে আহিছে সেয়া হয়েছে বেহারবাড়ির 37 নং রাষ্ট্রীয় ঘাইপথর কাণ্ড আর সেই ঘটনাটো সংঘটিত হয়েছিল 14 মার্চত অর্থাৎ 14 মার্চ 17 মার্চ আর আজি হয়েছে 21 তারিখ প্রায় এটা সপ্তাহের ভিতরে এই তিনটা ধরনের ঘটনা এতিয়া পোহরলে আহিছে আমি এই মুহূর্তে যদি বিকি গুপ্তার কথা আমি কিছু রাইজক জানাব বিচার বা আপনার জড়িয়ে বা News18 অসম নর্থ ইষ্টের জড়িয়ে যখন এটা টেলিভিশন চাই আছে সকলকে যে জানাও আমি যে 17 মার্চ আসলে এই বৃহস্পতিবার এটি রোডত তেখেতে পরিয়াল সহ বাজার করবলে যাওয়া বলে কৈছিল আর বাজার করে অহার সময় ট্রেফিক সিগনাল ভঙ্গ করার বিনিময় তেখেতক জরিমনা নিবিহিলে পরবর্তী পর্যায়ে তেখেতক কলর মাজত বাক যুদ্ধ হয় আর বাক যুদ্ধ এটা সময় এনে রূপ প্রায় গৈ যে স্থানীয় লোক বা লোকসকল থাকলে গণপ্রহার ঘটনা ঘটে বা সংঘটিত হয় তার বিপরীতে কিন্তু আরক্ষীর প্রশাসনের ফলের পর এটা গণপ্রহার ঘটনা সংঘটিত হয়েছে যত আরক্ষী লোক সকল লোককে জনতা জনা হিতার্থে বলে কোয়া হয় সকলকে সুরক্ষা দিয়ার ব্যবস্থা বলে কোয়া হয় কিন্তু আরক্ষী সুরক্ষা দিয়ার পরিবর্তে গণপ্রহার ঘটনা সংঘটিত করলে তারে পরবর্তী পর্যায়ত বিশালভাবে গোটে সামাজিক মাধ্যমতে হোক বা অসমৰ সংবাদ মাধ্যমৰ প্রতিটি স্যাটেলাইট চ্যানেলে হোক বা সকলতে এতিয়া বিশালভাবে ভাইরেল হল আর ভাইরেল হওয়ার পিছতে মুখ্যমন্ত্রী হস্তক্ষেপ বিচারিলে আর হস্তক্ষেপের পিছত আজি মুকলি আকাশতলৈ প্রায় 5:55 কেন্দ্রীয় কারাগারের পর ওলাই আসছিল আর আমি রাতেপুয়ার ভাগের কেন্দ্রীয় কারাগারের সকল সতীর্থ আসিল আর ওলাই অহারে আমি প্রথমতে সুধিছিলোঁ আৰু তেখেতসকল আহিয়ে উল্লেখ কৰিছিলে যে সংবাদ মাধ্যমক ধন্যবাদ জনাইছে যে সংবাদ মাধ্যমৰ জৰিয়তে দি বিষয়টো মুখ্যমন্ত্ৰীগৰাকীৰ দৃষ্টিগোচৰ হৈছিল আৰু দৃষ্টিগোচৰ হোৱাৰ পিছত তেখেতে মুকলি আকাশৰ তলে ওলাই আহিলে আৰু যি গোচৰ ৰুজু হৈছিলে গোচৰ ৰুজু হোৱাৰ পিছত আজি যিহেতু হাজিৰ কৰা হৈছিলে কোৰ্টত যিগৰাকী অচি আছিলে পল্টন বজাৰৰ আৰু আই অৰ্থাৎ তদন্তকাৰী বিষয়াগৰাকীৰ উপস্থিতিত নিৰ্দেশনা দিয়া হৈছিলে আৰু তেখেতসকলৰ ভুল মানি লৈছিলে মানি লোৱাৰ বাবে তেখেতক মুকলি কৰি দিয়া হ'ল পিয়াৰ বণ্ডিঙত আৰু তাৰ পৰৱৰ্তী পৰ্যায়ত কিন্তু কেতবোৰ গুৰুত্বপূৰ্ণ তথ্য এই মুহূৰ্তত পোহৰলৈ আহিছোঁ প্ৰাঞ্জল যিবোৰ তথ্য হয়তো এতিয়ালৈকে কোনো ব্ৰেক কৰা নাই আৰু সেইবোৰ তথ্য যিছু সময় লাগিব আমি ব্ৰেক কৰি আছোঁ এই মুহূৰ্তত এটা এটা সকলো কথা কৈ আছোঁ যদি বিকি গুপ্তাৰ যদি কাৰনামা চাওঁ বা পূৰ্বৰ তেখেতৰ যদি আমি কৰ্মকাণ্ড চাওঁ তেতিয়াহ'লে প্ৰথম ওলাই অহাৰ লগে লগে সকলো সংবাদ মাধ্যমৰ সতীৰ্থ সুধিছিলে আপুনি ইয়াৰ পূৰ্বে কেন্দ্ৰীয় কাৰাগাৰৰ অতিথি হৈছিল নেকি তেতিয়া প্ৰথমতে তেখেতে ডিনাই কৰিছিলে আৰু সমান্তৰালভাৱে ৰাতিপুৱাৰ ভাগত পত্নীৰো ভাষ্য লৈছিলে পত্নীয়ে কিন্তু সেই কথা উল্লেখ কৰা নাছিলে কৈছিলে যে আমাৰ মোৰ স্বামীয়ে কেতিয়াও কেন্দ্ৰীয় কাৰাগাৰ অতিথি হোৱা নাই কিন্তু ওলাই অহাৰ লগে লগে প্ৰথম যেতিয়া প্ৰশ্নটো সেইটো আছিল তেতিয়া ক'বলৈ বাধ্য হৈছিলে যে মই পূৰ্বেও দুবাৰকৈ কেন্দ্ৰীয় কাৰাগাৰৰ অতিথি আছিল কিয়নো যদি চোৱা যায় সেয়া সময় আছিলে 2015 চন আৰু গোচৰ নাম্বাৰ হৈছে 10 চেকচন আছিলে 457/380 অৰ্থাৎ সেই সময়ত মোবাইল চুৰি গোচৰত তেখেতক গ্ৰেপ্তাৰ কৰা হৈছিলে আৰু পৰৱৰ্তী পৰ্যায়ত 2017 চনতো আন এটা গোচৰ ৰুজু হৈছিলে সেয়া আছিলে গীতানগৰ থানা আৰু সেই সময়ৰ তদন্তকাৰী বিষয়া আছিলে চিদানন্দ বৰা আমাৰ হাতত গোটেইখিনি তথ্য আছে আৰু আহি পৰিছে তেতিয়াও তেওঁ নিশ্চয় এইখিনি অত্যন্ত গুৰুত্বপূৰ্ণ কথা আপুনি কৈছে যিহেতু বিকি গুপ্তাৰ এতিয়া ভূমিকাক লৈও প্ৰশ্ন উত্থাপন হৈছে পূৰ্বেও তেওঁ জেল খাটিছিল তেওঁ ধোৱা তুলসীৰ পাত নহয় বুলিও একাংশ লোকে মন্তব্য প্ৰকাশ কৰিছে যি কি নহওক পূৰ্বৰ ঘটনা আছিল সেইমতে আৰক্ষীৰ তদন্ত আগবাঢ়িছিল কিন্তু এইবাৰৰ ঘটনা প্ৰসংগলৈ আহিছোঁ এইবাৰৰ যি ঘটনা সংঘটিত হ'ল তাত বিকি গুপ্তাৰ ভুল আছিল নে নাই আৰক্ষীৰ জনগৰাকীৰ ভুল আছিল সেয়া আমি দেখিবলৈ পাইছোঁ প্ৰহাৰ কৰাৰ ক্ষেত্ৰক লৈহে সকলোৱে প্ৰশ্ন উত্থাপন হৈছে বিকি গুপ্তাই আইন ভংগ কৰিছিল আইনমতে তেওঁ দণ্ডনীয় বা আইনমতে তেওঁ শাস্তি পাব লাগে কিন্তু তেওঁক পোনপটীয়াকৈ প্ৰহাৰ কৰাৰ কৰ্তৃত্ব সেই আৰক্ষী জোৱানজনক বা আন আন আৰক্ষী বিষয়াসকলক কোনেও প্ৰদান কৰা নাছিল তেনেধৰণৰ বহু ঘটনা সংঘটিত হৈ থাকে উৎপল আৰক্ষীৰ ভূমিকাৰ ওপৰত যিহেতু প্ৰশ্ন উত্থাপন হৈছে মই কমল কুমাৰ মেধিয়ে আজি এটা অভিযোগ উত্থাপন কৰিছে কি আৰক্ষীৰ ভূমিকাক লৈ উৎপল লাইনত থাকক আপুনি কংগ্ৰেছ নেতা কমল কুমাৰ ক্ষমা কৰিব ৰাজ্যৰ দলৰ নেতা কমল কুমাৰ মেধিয়ে অভিযোগ উত্থাপন কৰিছে আৰক্ষীৰ বিৰুদ্ধে কি কয় কমল কুমাৰ মেধিয়ে মই শুনাই ল'ব বিচাৰিছোঁ আজি দিনৰ ভাগত মই এবাৰে গাড়ীখন উলিয়াইছিলোঁ ছেণ্ট মেৰী স্কুলত পত্নীক লগত লৈ গৈছিলোঁ মই স্কুলৰ ভিতৰলৈ সোমোৱা নাই পত্নী গাড়ীৰ পৰা নামি গৈছে মই গাড়ীতে বহি আছোঁ গোটেই সময়খিনি মই গাড়ীতে বহি আছোঁ ড্ৰাইভাৰৰ ছিটত ময়ে আছোঁ মই নিজে গাড়ী চলাইছোঁ গতিকে মই দেখিছোঁ যে মোৰ আগে পিছেও গাড়ী আছে একো ভবা নাই মই এতিয়া সন্ধিয়া মই দেখিলোঁ যে মোৰ মোবাইলত এটা মেছেজ আহিছে আজিকালি আমি হোৱাটছএপ বেছি চাওঁ SMS চোৱা নাযায় হঠাৎ মই চালোঁ চাই দেখিলোঁ যে মোৰ মোবাইলত এটা মেছেজ আহিছে আৰু তাত মোৰ গাড়ীৰ নাম্বাৰটো দিয়া হৈছে আৰু কোৱা হৈছে যে 2000 টকাৰ এখন চালান দিয়া হৈছে ফাইন কাটিছে মইতো এতিয়ালৈকে পাত্ৰ পোৱা নাই যে কি কাৰণে মোৰ আজি এই ফাইন লোৱা হ'ল
মোৰ গাড়ীখনে ক'ত ভুল কৰিলে, মই নিজে গাড়ী চলাইছোঁ, মই গাড়ীত বহি আছোঁ, গাড়ী আচলতে পাৰ্কিঙো কৰা নাই, কাৰণ গাড়ী মই এ চি দি গাড়ীৰ ভিতৰত মই বহিয়ে আছিলোঁ। গতিকে এই কথাটোৰ পৰা এটা কথা প্ৰমাণ হৈছে যে এই যে যধে মধে ফাইন কাটি আছে, যধে মধে যে যান বাহন আৰক্ষীয়ে জৰিমনা বিহি আছে, এই গোটেই কথাবিলাকত কিবা এটা খেলি মেলি আছে, কাৰণ মই আজি নিজে প্ৰমাণ। আৰু এই ক্ষেত্ৰত মই কিন্তু এটা কথা সিদ্ধান্ত লৈছোঁ, মই বহুতৰ লগত পাতিলোঁ, এই গোটেই বিষয়টো মই আইনৰ ওচৰলৈ যাম। আজি দিনৰ ভাগত মই এবাৰে গাড়ীখন উলিয়াইছিলোঁ, ছেণ্ট মেৰি স্কুলত পত্নীক লগত লৈ গৈছিলোঁ, মই স্কুলৰ ভিতৰলৈ সোমোৱা নাই, পত্নী গাড়ীৰ পৰা নামি গৈছে, মই গাড়ীতে বহি আছোঁ, গোটেই সময়খিনি মই গাড়ীতে বহি আছোঁ, ড্ৰাইভাৰৰ ছিটত ময়ে আছোঁ, মই নিজে গাড়ী চলাইছোঁ। গতিকে মই দেখিছোঁ যে মোৰ আগে পিছেও গাড়ী আছে, একো ভবা নাই মই। এতিয়া সন্ধিয়া মই দেখিলোঁ যে মোৰ মোবাইলত এটা মেছেজ আহিছে, আজিকালি আমি হোৱাটছএপ বেছি চাওঁ, এছ এম এছ চোৱা নাযায়, হঠাৎ মই চালোঁ, চাই দেখিলোঁ যে মোৰ মোবাইলত এটা মেছেজ আহিছে আৰু তাত মোৰ গাড়ীৰ নাম্বাৰটো দিয়া হৈছে আৰু কোৱা হৈছে যে 2000 টকাৰ এখন চালান দিয়া হৈছে, ফাইন কাটিছে। আৰু এয়া কমল কুমাৰ মেথিৰ ভাষ্য, এনেধৰণৰ বহু চালান হয়তো আপোনালোকে পাই থাকে, কেতিয়াবা আপোনালোকৰ ভুল থাকে, কেতিয়াবা আপোনালোকৰ ভুল নাথাকে, আৰু ভুল নথকাকৈ যদি আপোনালোকলৈ এনেধৰণৰ মেছেজ আহিছে, আপোনালোকৰ ইনবক্স যদি এনেধৰণৰ মেছেজেৰে পৰিপূৰ্ণ হৈ পৰিছে, তেনেহ'লে সঁচাকৈ সেয়া চিন্তনীয় বিষয়। লগতে আৰক্ষীৰ ভূমিকাৰ ওপৰত যিহেতু প্ৰশ্ন হৈছে, কেৱল গুৱাহাটী মহানগৰীতে নহয়, এইবাৰ থানাৰ ভিতৰতে নাবালকক অকথ্য নিৰ্যাতন চলালে আৰক্ষীয়ে, ক'ত সংঘটিত হ'লে এই ঘটনা, আমি আপোনালোকক জনাম। পোনপটীয়া সম্প্ৰচাৰ ব্যৱস্থা যিহেতু তাৰ পৰাও কৰিছোঁ, আমি লৈছোঁ চমু বাণিজ্যিক বিৰতি। আৰক্ষীয়ে জনসাধাৰণৰ ওপৰত চলোৱা নিৰ্যাতনৰ খবৰ আমি আপোনালোকক জনাই আছোঁ। এইবাৰ থানাৰ ভিতৰতে নাবালকক অকথ্য নিৰ্যাতন চলালে আৰক্ষীয়ে, বিস্কুট চুৰিৰ অভিযোগ কিশোৰৰ বিৰুদ্ধে এ এছ আই উপেন বৰদলৈয়ে প্ৰহাৰ কৰে কিশোৰটিক। মৰিগাঁও জিলাৰ লাহৰীঘাট আৰক্ষী থানাত এই চাঞ্চল্যকৰ ঘটনা সংঘটিত হয়। ইতিমধ্যে আমি জনাইছোঁ যে বিভিন্ন প্ৰান্তত আৰক্ষীৰ বিৰুদ্ধে অভিযোগ উত্থাপন হৈ আছে। গুৱাহাটী পল্টন বজাৰৰ বিকি গুপ্তাৰ ঘটনাৰ পাছতেই আমি মহানগৰীৰ বেহাৰবাৰীটো আজি দেখিবলৈ পালোঁ, আৰক্ষীয়ে ট্ৰাকৰ চালকৰ বাহনলৈ শিলগুটি নিক্ষেপ কৰিছিল, ট্ৰাকৰ চালক কিছু পৰিমাণে আঘাতপ্ৰাপ্ত হোৱা বুলি অভিযোগ উঠিছে। তাৰ মাজতে মৰিগাঁৱত এই ঘটনা, আৰক্ষীয়ে গুৰুলা গুৰুলকৈ প্ৰহাৰ কৰিলে এটি কিশোৰক, মাত্ৰ বিস্কুট চুৰিৰ অভিযোগতেই থানাত আনি এই কিশোৰটিৰ ওপৰত অকথ্য নিৰ্যাতন চলালে, দৃশ্যসমূহ বন্দী হৈছে। বাৰে বাৰে এইসমূহ দৃশ্যই এটা কথাই প্ৰতীয়মান কৰিছে যে একাংশ আৰক্ষীয়ে নাক কাটি আছে সমগ্ৰ অসম আৰক্ষীৰ, কিমান আৰু ক্ষমা খুজি থাকিব অসম আৰক্ষীয়ে। এই ঘটনাটো লাহৰীঘাট থানাৰ চৌহদত থকা এখন গাড়ীৰ পৰা খাবলৈ বিস্কুট চুৰি কৰিবলৈ গৈ ধৰা পৰা কিশোৰটিৰ, তাৰপিছতেই থানা চৌহদত আৰক্ষীয়ে এন্ধাৰত অমানৱীয়ভাৱে কিশোৰটিৰ ওপৰত নিৰ্যাতন চলোৱাৰ উপৰিও কিশোৰটিক থানাৰ ভিতৰলৈ নি এইদৰে অমানৱীয়ভাৱে অকথ্য নিৰ্যাতন চলায়। লাহৰীঘাট আৰক্ষীৰ বিৰুদ্ধে এয়া গুৰুতৰ অভিযোগ। আমাৰ সতীৰ্থ সাংবাদিক পৱনজ্যোতি ডেকা বৰ্তমান লাইভত আছে। পৱনজ্যোতি, কি হৈছে অসম আৰক্ষীৰ? নিশ্চয়কৈ প্ৰাঞ্জল, এটা কথা ক'ব লাগিব, অসম আৰক্ষী কিছু কনিষ্টবল বা আৰক্ষী বিষয়া আচলতে এনেধৰণৰ অপকৰ্ম কৰা আৰম্ভ কৰিছে, যাৰ ফলত আচলতে অসম আৰক্ষী লজ্জানত হ'বলগীয়া হৈছে, কিয়নো এনেদৰে কিশোৰক আচলতে থানাৰ ভিতৰলৈ নি এনেদৰে গুৰুলা গুৰু গৈ পিতাটো কোনো ধৰণৰ ন্যায়সংগত কাম নহয়, কিয়নো অপৰাধ কৰাটো বেয়া কথা, কিন্তু এনেদৰে অপৰাধীক এনেদৰে থানাৰ ভিতৰত গুৰুলা গুৰুকৈ প্ৰহাৰ কৰা বা যি কিশোৰটিৰ সাধাৰণ এটা অপৰাধ আছিল, আচলতে বিস্কুট তেওঁ ভোক লাগিছিল, বিস্কুট চুৰ কৰিছিল, আৰু সেই অপৰাধৰ বাবে এনেকৈ আৰক্ষী থানাৰ ভিতৰলৈ নি এনেদৰে গুৰুলা গুৰুলকৈ পিতা কথাটোৱে আচলতে সভ্য সমাজত এই সঁচাকৈ নিন্দনীয় বিষয়, আৰু যিটো ঘটনা সংঘটিত হ'ল লাহৰীঘাট থানাৰ, আৰু এই সমগ্ৰ ঘটনাটো যেতিয়া নেকি ভিডিঅ' ভাইৰেল হোৱাৰ পিছত ইতিমধ্যে চাঞ্চল্যৰ সৃষ্টি হৈ গৈছে সমগ্ৰ মৰিগাঁও জিলাত, পৰৱৰ্তী সময়ত আচলতে মৰিগাঁও আৰক্ষীয়ে কি পদক্ষেপ গ্ৰহণ কৰে সেয়া লক্ষণীয় হৈ পৰিব। পৱনজ্যোতি, যি কি নহওক বিভিন্ন ধৰণৰ নীতি আদৰ্শৰ কথা থাকে, কিন্তু আৰক্ষীৰ ক্ষেত্ৰত যেন সেই নীতি আদৰ্শসমূহ খাপ নাখায় বা আৰক্ষীৰ ক্ষেত্ৰত যেন প্ৰযোজ্য নহয়, তেনে এক ধাৰণা এতিয়া সকলোৰে মনত উঠিছে বা আহিছে। থাৰ্ড ডিগ্ৰীৰ কথা বাৰে বাৰে আহে, অপৰাধ কেনেধৰণৰ হ'লে থাৰ্ড ডিগ্ৰী প্ৰয়োগ কৰিব পাৰে, কেনেধৰণৰ অপৰাধীৰ ক্ষেত্ৰত থাৰ্ড ডিগ্ৰী প্ৰয়োগ কৰিব পাৰে, কেনেধৰণৰ অপৰাধীক বেতেৰে প্ৰচণ্ড গতিত কোবাব পাৰে, বেত্ৰাঘাত কৰিব পাৰে, এইবোৰ সদায় এক হাথৰ হিচাপে পৰিগণিত হৈ আহিছে, যাৰ কোনো উত্তৰ নাই, যাৰ কোনো যেন স্পষ্ট ৰূপত সিদ্ধান্ত নাই আইনৰ বহীত বা আইনৰ কিতাপত। এই কিশোৰটি এটি মাত্ৰ কম বয়সীয়া এই কিশোৰটিৰ কথা আমি উল্লেখ কৰিছোঁ, যাৰ বয়স 14 বছৰতকৈও কম,
সেই 14 বছৰতকৈ কম কিশোৰটিক অন্য প্ৰক্ৰিয়াৰে হয়তো আইনী প্ৰক্ৰিয়াৰে শাস্তি বিহিব পাৰিলেহেঁতেন, জুবিনাইলত পঠিয়াই শাস্তি বিহিব পাৰিলেহেঁতেন, কিন্তু বেত্ৰাঘাত কিয়, থাৰ্ড ডিগ্ৰী কিয় এই কণমানি কিশোৰটিৰ ওপৰত? পৱনজ্যোতি, সেইটোৱেহে সবাতোকৈ ডাঙৰ প্ৰশ্ন। নিশ্চয়কৈ নিশ্চয়কৈ প্ৰাঞ্জল, আচলতে এনেদৰে থাৰ্ড ডিগ্ৰী পৰীক্ষাটো খুবেই নিন্দনীয় বিষয় আৰু যিসমূহ আচলতে আৰক্ষীৰ এটা বদনাম আছে, আৰক্ষীয়ে অপৰাধীক পিটন দিয়ে বা পিটে বা আঘাত কৰে, কিন্তু এই ক্ষেত্ৰত কিন্তু এই বিষয়টো অকণ বেলেগ ধৰণৰ, কাৰণ কণমানি এতিয়া কিশোৰ, এই কিশোৰটোক এনেদৰে আচলতে বগৰাই বগৰাই পিতাটো যুক্তিসংগত হোৱা নাই, আৰু আৰক্ষী আচলতে এনেধৰণৰ কাৰ্যৰ দ্বাৰা আৰক্ষী আৰু সাধাৰণ ৰাইজৰ মাজত এটা পৃথক আহি পৰে, আৰু যি জনসাধাৰণে আৰক্ষীক আচলতে এনেবোৰ কাৰণৰ বাবে ভাল নাপায় বা এনেবোৰ কাৰণতেই আৰক্ষী আৰু জনসাধাৰণৰ মাজত এটা বিভেদ ঘটি আছে আৰু এটা দূৰত্ব বজাই ৰাখিবলৈ চেষ্টা কৰাৰ দৰে এটা ঘটনা সংঘটিত হৈছে, আৰু লাহৰঘাটৰ এই ঘটনাটো কোনো কাৰণত গ্ৰহণযোগ্য নহয়, আৰু এই ঘটনাটোত যিসকল আৰক্ষী লোক জড়িত আছে তেখেতসকলক তদন্তৰ আওতালৈ আনিব লাগে, আৰু অপৰাধ কৰিছে সঁচা কথা, এই কিশোৰটোৱে অপৰাধ কৰিছে সঁচা কথা, কিন্তু এই কিশোৰটোক বেলেগ ধৰণেও আচলতে শাস্তি দিব পাৰিলেহেঁতেন বা আইন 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 আছে আইনৰ হাতলৈ ঠেলি দিব পাৰিলেহেঁতেন, কিন্তু এনেধৰণৰ ঘটনা সঁচাকৈ নিন্দনীয় আৰু এনেধৰণৰ ঘটনাক নিশ্চয় পৱনজ্যোতি ডেকা, আপোনাক ধন্যবাদ জ্ঞাপন কৰিছোঁ। অত্যন্ত গৰ্হিত কাম কৰিছে অসম আৰক্ষীৰ একাংশ বিষয়া বা জোৱানে, আৰক্ষী প্ৰশংসা কৰে অপৰাধীক নাকি লগোৱাৰ ক্ষেত্ৰত, আৰক্ষীসকলে বাহ বাহ দিয়ে যেতিয়া অপৰাধীক নাকি লগাবলৈ সক্ষম হয়, বিভিন্ন ধৰণৰ অপৰাধজনিত ঘটনা যেতিয়া হ্ৰাস পায় সমাজৰ পৰা, কিন্তু যেতিয়া একাংশ লোকৰ ওপৰত কেৱল অত্যাচাৰী মানসিকতাৰে নামি পৰে অসম আৰক্ষী, তেনেহ'লে বদনামৰ ভাগি হোৱা দেখা যায়। সেয়াই হৈছে এইবাৰ অসম আৰক্ষীৰ ক্ষেত্ৰত, যাৰ বাবে ক্ষমা খুজিবলগীয়া হৈছে অসম আৰক্ষীয়ে। সেইটো নহওক, অপৰাধীৰ চিন মোকাম নোহোৱা কৰি দিয়ক, অপৰাধত যদি সঁচাকৈ জড়িত, সঁচাকৈ যদি তেওঁ অপৰাধী হয়, তেওঁৰ বিৰুদ্ধে কঠোৰতম আইনী ব্যৱস্থা লওক, কিন্তু এনেধৰণে প্ৰহাৰ কৰি ঘূণীয়া কৰি অৰ্ধ মৃত অৱস্থাত এৰি থৈ অহাটো কোনো কাৰণতে যুক্তিসংগত নহয়। আৰক্ষী আইনৰ গণ্ডিত থাকি কাম কৰিলে নিশ্চিতভাৱেই প্ৰশংসা বুটলিবলৈ সক্ষম হ'ব জনসাধাৰণৰ পৰা, যেতিয়াই গণ্ডিৰ বাহিৰত গুচি যাব, যেতিয়াই সকলো সীমা লংঘন কৰিব, তেতিয়াই আৰক্ষীৰ বিৰুদ্ধে সকলো খৰ্গহস্ত হ'ব, সি কিন্তু অত্যন্ত ভয়ানক বা বিপদজনক হ'বগৈ পাৰে এটা সময়তকৈ। এবাৰ প্ৰাইম শ্ব'ত ৰাষ্ট্ৰীয় ৰাজনীতিৰ এটা বিশেষ খবৰ। বিজেপিয়ে পুনৰাবৃত্তি নঘটালে অসম ফৰ্মুলাৰ, জয়ী হোৱা 4 ৰাজ্যত বাহাল ৰাখিলে আগৰে মুখ্যমন্ত্ৰীসকলক। গোৱাত প্ৰমোদ সাৱন্তে পালে দ্বিতীয় কাৰ্যকাল, উত্তৰ প্ৰদেশত সলনি নহ'ল যোগী আদিত্যনাথ, নিৰ্বাচনত হাৰিও পুষ্কৰ সিং ধামী আকৌ উত্তৰাখণ্ডৰ বিজেপিৰ মুখ্যমন্ত্ৰী হ'ল। অসমৰ বেলিকা কি হৈছিল আমি জানো, 2021 বৰ্ষৰ বিধানসভা নিৰ্বাচনত অসমৰ বেলিকা সৰ্বানন্দ সোণোৱালক সলাই হিমন্ত বিশ্ব শৰ্মাক মুখ্যমন্ত্ৰী পতা হ'ল। তাৰ বিপৰীতে যিসমূহ ৰাজ্যত এইবাৰ, বিশেষকৈ এইবাৰ অনুষ্ঠিত হোৱা এই 5 ৰাজ্যৰ ভিতৰত 4খনতে যিহেতু বিজেপিয়ে চৰকাৰ গঠন কৰিবলৈ সক্ষম হ'ল, তাত এজনো মুখ্যমন্ত্ৰী সলোৱা নহ'ল। উত্তৰাখণ্ডৰ কথা আমি জানো, উত্তৰাখণ্ডৰ মুখ্যমন্ত্ৰীগৰাকীয়ে পৰাজিত হ'বলগীয়া হৈছিল, তেওঁৰ নাম হৈছে পুষ্কৰ সিং ধামী, কিন্তু তেওঁকে পুনৰ মুখ্যমন্ত্ৰীৰ পদত বাহাল ৰাখিলে। নিৰ্বাচনত হাৰিও আকৌ উত্তৰাখণ্ডৰ বিজেপিৰ মুখ্যমন্ত্ৰী হ'ল পুষ্কৰ সিং ধামী। সমান্তৰালভাৱে উত্তৰ প্ৰদেশৰ অৱশ্যে যোগী আদিত্যনাথেই মুখ্যমন্ত্ৰীৰ পদ অক্ষুণ্ণ ৰাখিবলৈ সক্ষম হ'ল। গোৱাত প্ৰমোদ সাৱন্তে পালে দ্বিতীয় কাৰ্যকালৰ বাবে মুখ্যমন্ত্ৰী, মণিপুৰৰ খবৰ ইতিমধ্যে আমি জানো। মুঠতে বিজেপিয়ে পুনৰাবৃত্তি নঘটালে অসম ফৰ্মুলা এইসমূহ ৰাজ্যৰ ক্ষেত্ৰত, জয়ী হোৱা 4 ৰাজ্যত বাহাল ৰাখিলে আগৰে মুখ্যমন্ত্ৰীসকলক। আমাৰ এছ'চিয়েট এডিটৰ পাৰ্থজ্যোতি বৰাৰ সৈতে এইটো কথা আমি অলপ ভালদৰে আলোচনা কৰিম। পাৰ্থজ্যোতি বৰা, আপুনি কেনেধৰণে দেখিছে এই সমগ্ৰ বিষয়টোক, বিজেপিৰ এই ৰাজনীতিৰ কূটকৌশলটোক? প্ৰাঞ্জল, আপুনি যদি এবছৰ আগলৈ ঘূৰি যায়, এবছৰ প্ৰায় এবছৰ, মে মাহৰ 2021 চনৰ মে মাহ, তেতিয়া দেখা পোৱা গৈছিল অসমত কিন্তু পথ পৰিৱৰ্তন হৈছিল। অসমত সৰ্বানন্দ সোণোৱালৰ নেতৃত্বত নিৰ্বাচন অনুষ্ঠিত হৈছিল, তেতিয়া তেওঁ অসমৰ মুখ্যমন্ত্ৰী আছিল, নিৰ্বাচনত বিজয়ী হৈছিলে বিজেপি। তৎসত্ত্বেও অসমত কিন্তু সৰ্বানন্দ সোণোৱাল মুখ্যমন্ত্ৰী হৈ নাথাকিলে, তেওঁক দিল্লীলৈ প্ৰেৰণ কৰা হ'ল, দিল্লীত তেওঁ বৰ্তমান কেন্দ্ৰীয় মন্ত্ৰী আৰু অসমৰ মুখ্যমন্ত্ৰী পৰিৱৰ্তন হ'ল। যদিও বিজেপি চৰকাৰ দ্বিতীয়বাৰলৈ শাসনলৈ আহিল, অসমৰ মুখ্যমন্ত্ৰী হ'ল হিমন্ত বিশ্ব শৰ্মা। এইবাৰ যেতিয়া 5 ৰাজ্যৰ নিৰ্বাচন হৈছিলে, পাঞ্জাৱত বিজেপিয়ে জয়লাভ কৰিব পৰা নাছিলে, বাকী 4 ৰাজ্যত বিজেপিয়ে জয়লাভ কৰিছিল,
আৰু বিজেপিৰ এক এই জয়ক এক হিষ্টৰিক এক ঐতিহাসিক জয় হিচাপে পৰিগণিত হৈছিল বা সকলোৱে মন্তব্য কৰিছিল। কিন্তু উত্তৰ প্ৰদেশত অৱশ্যম্ভাৱী আছিল, অবভিয়াছ আছিলে, অৱধাৰিত আছিলে যোগী আদিত্যনাথ মুখ্যমন্ত্ৰী হোৱাৰ কথাটো। কিন্তু বাকী তিনি ৰাজ্যত কিন্তু কোন মুখ্যমন্ত্ৰী হ'ব সেই তাৰ ছাছপেন্স কিছু আছিলে, মণিপুৰ, গোৱা আৰু উত্তৰাখণ্ডত, কাৰণ বহু দাবীদাৰ আছিলে আৰু বিভিন্ন ৰাজনৈতিক কথা সোমাই আছিলে আৰু বিজেপিৰ সেই ৰাজ্যসমূহৰ বিজেপি দলৰ কিছু অন্তৰ্কণ্ডলো ইয়াত সন্নিৱিষ্ট হৈ আছিলে। আৰু তাৰ কাৰণেই ৰাজ্যৰ মাৰ্চৰ 10 তাৰিখে নিৰ্বাচনৰ তাৰিখ ঘোষণা কৰাৰ পিছতো কিছু প্ৰায় 10 দিন লাগি গ'ল তেওঁলোকক নিৰ্বাচনৰ প্ৰাৰ্থী চয়ন কৰিবলৈ। কিন্তু দেখা পোৱা গ'ল তিনিওখন ৰাজ্যতে, উত্তৰ প্ৰদেশক ধৰিলে 4খন ৰাজ্য, বা উত্তৰ প্ৰদেশক বাদ দিলে তিনিওখন ৰাজ্যতে বিজেপিয়ে আগৰ যিজন মুখ্যমন্ত্ৰী তেওঁকে বাহাল ৰাখিলে। উল্লেখযোগ্য উত্তৰাখণ্ডত যিজন মুখ্যমন্ত্ৰী ধামী তেওঁ পৰাজয় বৰণ কৰিছিল, তেওঁ বিধায়ক পদ তেওঁ চিকিউৰ কৰিব পৰা নাছিলে, তেওঁ পৰাজয় বৰণ কৰা স্বত্বেও তেওঁকে মুখ্যমন্ত্ৰী পদত অধিষ্ঠিত কৰা হ'ল। তেওঁ মাত্ৰ 6 মাহৰ কাৰণে মুখ্যমন্ত্ৰী হৈ আছিলে, নিৰ্বাচনৰ আগৰ ছমাহে তেওঁ মুখ্যমন্ত্ৰী হৈ আছিলে, কিন্তু তেওঁকে মুখ্যমন্ত্ৰী পদত অধিষ্ঠিত কৰা হ'ল। তেওঁ অৱশ্যে 6 মাহৰ ভিতৰত কোনোবা এটা সমষ্টিৰ পৰা নিৰ্বাচনত জয়ী হৈ বিধায়ক হৈ আহিব লাগিব, তেতিয়াহে তেওঁৰ নিৰ্বাচনৰ যি মুখ্যমন্ত্ৰীৰ যি পদ সেই পদ বাহাল থাকিব। কিন্তু তাৰ সমান্তৰালকৈ গোৱা, মন কৰিব গোৱা আৰু গোৱাটো আগৰজন বিজেপিৰ মুখ্যমন্ত্ৰীয়ে মুখ্যমন্ত্ৰীৰ দায়িত্ব পালে, তেওঁৰ নাম প্ৰমোদ সাৱন্ত, আৰু মণিপুৰত এন বীৰেন সিং যিজন আগৰজন মুখ্যমন্ত্ৰী তেওঁকে মুখ্যমন্ত্ৰী পদ দিয়া হ'ল। গতিকে দেখা পোৱা গ'ল অসমৰ ফৰ্মুলাৰ পুনৰাবৃত্তি নঘটিলে, সকলোতে যিকেইজন মুখ্যমন্ত্ৰী আছিলে সেই মুখ্যমন্ত্ৰী কেইজনকে পুনৰ দায়িত্ব অৰ্পণ কৰা হ'ল। গতিকে যি এক ইকুইলিব্ৰিয়াম, যি বেলেঞ্চ, সেই বেলেঞ্চ মেইনটেইন হৈ থাকিলে। কিন্তু অসমৰ বেলি আমি দেখা পাইছিলে এবছৰ পূৰ্বে, কিন্তু এনেকুৱা হোৱা নাছিল, অসমে এজন নতুন মুখ্যমন্ত্ৰী পাইছিলে। মানে ক'ৰবাত পাৰ্থ এনেকুৱা হৈছে নেকি যে ইয়াত মুখ্যমন্ত্ৰীৰ দাবীদাৰ এই ৰাজ্যসমূহত অন্য কোনো নাই, কোনেও হয়তো মুখ্যমন্ত্ৰীৰ বাবে হস্তক্ষেপ কৰা নাছিল বা কেন্দ্ৰীয় নেতৃত্বৰ সৈতে আলোচনা কৰা নাছিল, কিন্তু অসমৰ কথা আপুনি কৈছে এবছৰ আগতে অসমত হস্তক্ষেপ হৈছিল, আমি তাৰ জলজল পথ প্ৰমাণো পাইছিলোঁ, কাৰণ বাৰে বাৰে দিল্লী সঘনে দিল্লীলৈ গৈছিল সৰ্বানন্দ সোণোৱাল, হিমন্ত বিশ্ব শৰ্মা কেন্দ্ৰীয় নেতৃত্বৰ সৈতে আলোচনা কৰিছিল, হয়তো তাৰ বাবে অসমৰ মুখ্যমন্ত্ৰী সলনি হ'ল, কিন্তু ইয়াত কোনো অন্য দ্বিতীয়জন নাছিল এই ৰাজ্যসমূহত 4খন ৰাজ্যত, যাৰ বাবে পূৰ্বৰ মুখ্যমন্ত্ৰীকেইজনেই তাত বাহাল থাকিল, নহয় জানো? মই প্ৰাঞ্জল, ইণ্টাৰেষ্টিং কথা এইটোৱেই, অসমলৈ সেই সময়ত দাবীদাৰ দুজন পূৰ্বৰ আগৰ যিজন মুখ্যমন্ত্ৰী সৰ্বানন্দ সোণোৱাল আৰু নতুনকৈ দাবী উত্থাপন কৰিছিল মুখ্যমন্ত্ৰী পদৰ কাৰণে হিমন্ত বিশ্ব শৰ্মাই, সঘনে দুইজন দিল্লীলৈ আহিছিল আৰু সঘনে দিল্লীত তেওঁলোকে আলোচনাত মিলিত হৈছিল কেন্দ্ৰীয় নেতৃত্বৰে। কিন্তু সেই একেধৰণে অনুৰূপ ধৰণেও মণিপুৰত বহুকেইজন দাবীদাৰ আত্মপ্ৰকাশ কৰিছিল, এন বীৰেন সিঙৰ লগতে জ্যেষ্ঠ নেতা, জ্যেষ্ঠ বিজেপিৰ নেতা বিশ্বজিৎ সিঙেও তেওঁ মুখ্যমন্ত্ৰী প্ৰাৰ্থীৰ দাবী উত্থাপন কৰিছিল, তেওঁ মণিপুৰৰ নেতাসকলো সঘনাই দিল্লীলৈ আহিছিল, উত্তৰাখণ্ডতো সেই একেই পদ দেখিবলৈ পোৱা গৈছিল, উত্তৰাখণ্ডতো যিহেতু মাত্ৰ 6 মাহৰ কাৰণেই। মানে পাৰ্থ যদি বৰা বিজেপি নেতৃত্ব এইটো চাইছে নেকি কাৰ জোৰ কিমান আছে, জোৰ থকাজনেহে তেনেধৰণে হয়তো ক্ষমতা হঠাৎ পাই যায়, জোৰ নাথাকিলে হয়তো ক্ষমতা নাপায়, সেইটোৱে চাইছে নেকি বিজেপিয়ে? প্ৰাঞ্জল, সাউতকৈ এই কথা কৈ দিব নোৱাৰি, জাষ্ট এটা কম্পেৰিজন আমি দিবলৈ চেষ্টা কৰিছিলো। অসমৰ বেলিকা যি হৈছিলে তাৰ পুনৰাবৃত্তি ঘটা নাই, কিন্তু আপুনি যিটো কথা কৈছে অসমত দুজন দাবীদাৰ আছিল, মণিপুৰত 3জনকৈ দাবীদাৰ এটা সময়ত হৈছিল। কালি ভাৰতৰ প্ৰধানমন্ত্ৰীগৰাকী এখন বৈঠকত মিলিত হৈছিলে মুখ্যমন্ত্ৰী চয়নৰ কাৰণে, সেই বৈঠকখনত অমিত শ্বাহ আৰু অন্যান্য কেন্দ্ৰীয় নেতৃত্ব উপস্থিত আছিলে, বাৰম্বাৰ কেন্দ্ৰীয় নেতৃত্ব বৈঠকত মিলিত হৈছিল, কিন্তু তৎসত্ত্বেও যিজন মুখ্যমন্ত্ৰীৰ নেতৃত্বত নিৰ্বাচন অনুষ্ঠিত হ'ল, বিধানসভা নিৰ্বাচন অনুষ্ঠিত হ'ল, বা যিজন 5 বছৰৰ মুখ্যমন্ত্ৰী হৈছিল তেওঁকে মুখ্যমন্ত্ৰী পদত বাহাল ৰখা হ'ল, কিন্তু অসমৰ বেলিকা সেয়া নহ'ল। স্বাভাৱিকতে তেওঁলোকৰ যি দাবী, সেই দাবী চাগৈ শক্তিশালী আছিলে, যি এই 3জন বা 4জন, মই যোগীক বাদ দিছো, 4জন মুখ্যমন্ত্ৰীৰ দাবী চাগৈ শক্তিশালী আছিলে, যাৰ পৰিপ্ৰেক্ষিতত অন্য যিসকল দাবীতে আছিল তেওঁলোক পিছ পৰি ৰ'ল আৰু এওঁলোকে পুনৰ ধন্যবাদ। মুঠতে প্ৰসংগটো হ'ল জোৰ আৰু দাবীৰ, কাৰ দাবী অধিক শক্তিশালী বা কাৰ জোৰ বেছি, এই সমগ্ৰ বিষয়টোৰ ওপৰতেই যেন ক্ষমতা নিৰ্ণীত হয় বা নিশ্চিত হয়। অত্যন্ত গুৰুত্বপূৰ্ণ এটা বিষয় আৰু 4 ৰাজ্যৰ বিধানসভা নিৰ্বাচনৰ ফলাফলত বিজেপিয়ে যিহেতু হাঁহি মাৰিবলৈ সক্ষম হ'ল, তাত পূৰ্বৰ মুখ্যমন্ত্ৰীসকলকে নিজৰ পদত খামুচি থাকিবলৈ দিয়া হ'ল, অধিষ্ঠিত হৈ থাকিবলৈ দিয়া হ'ল। আমি আগন্তুক দিনতো লক্ষ্য ৰাখিম আন আন ৰাজ্যসমূহৰ বেলিকা কি কি সিদ্ধান্ত বিজেপিয়ে লৈ থাকে।
এনআরসিত নাম নথকা মানুষের এতিয়ারে পৰা আধার কার্ড কর্তন করা হব বাংলাদেশী মুক্ত এনআরসির বাবে উচ্চতম ন্যায়ালয়ত আবেদন জানাব অসম সরকারে কেন্দ্রীয় সরকারকও আবেদন দিবলৈ অনুরোধ করব সরকারে খানাপাড়াস্থিত অসম প্রশাসনিক পদাধিকারী প্রশিক্ষণ মহাবিদ্যালয়ত অসম চুক্তি বিভাগের মন্ত্রী অতুল বৰাৰ নেতৃত্বত সদৌ অসম ছাত্র সন্থার নেতৃবর্গের মাজত অনুষ্ঠিত গুরুত্বপূর্ণ বৈঠকত এই সিদ্ধান্ত লওয়া হয়েছে ইপিনে 24 মার্চত অসম চুক্তির রূপরেখা তৈয়ার করার বাবে অনুষ্ঠিত হব তৃতীয়লানি বৈঠক আজির বৈঠকত উপস্থিত আছিল মন্ত্রী অতুল বৰা পীযুষ হাজরিকা কেশব মহন্ত যোগেন মোহন উপস্থিত আছিল সদৌ অসম ছাত্র সন্থার মুখ্য উপদেষ্টা সমুজ্জ্বল ভট্টাচার্য দীপাঙ্ক নাথ প্রথম কথা অসমত এনআরসি খন প্রস্তুত হব লাগিব এতিয়া এনআরসি খন বাংলাদেশীর নাম মুক্ত হয়ে আছে ত্রুটিপূর্ণ হয়েছে আমি সুখী নহয় আমাক এখন বাংলাদেশীর নাম মুক্ত শুদ্ধ এনআরসি লাগে সেই এনআরসি খন প্রস্তুত করিবর কারণে উচ্চতম ন্যায়ালয়ের তদারকত হব লাগিব আর তার কারণে আবেদন দিবলে আমি সদৌ অসম ছাত্র সন্থায় কিন্তু আবেদন দিলো আজি আমি আলোচনাত অসম সরকারের প্রতি আমি অনুরোধ করেছো যে অসম সরকারেও এখন আবেদন দিব লাগে এটা এনআরসি কর্তৃপক্ষ এখন আবেদন দিছে কিন্তু অসম সরকার এতিয়ালৈকে উচ্চতম ন্যায়ালয়ত এনআরসি সম্পর্কত আবেদন দিয়া নাই কেন্দ্রীয় সরকার আবেদন দিয়া নাই আর আজি সিদ্ধান্ত হয়েছে অসম সরকারে অতি সোনকালে উচ্চতম ন্যায়ালয়ত অবৈধ বাংলাদেশীর নাম মুক্ত এখন শুদ্ধ এনআরসি প্রস্তুতর কারণে এখন এখন আবেদন উচ্চতম ন্যায়ালয়ত দিব আর কেন্দ্রীয় সরকারকও এখন আবেদন দিবর বাবে কেন্দ্রীয় সরকারের আলোচনা করে আমার জ্যেষ্ঠ সাংবাদিক ভাস্কর জ্যোতি হাজরিকা আছে এই সন্দর্ভত অধিক জানাবলৈ ভাস্কর আপনি নিজে উপস্থিত আছিল এই সমগ্র এই আলোচনা প্রক্রিয়াত যেহেতু খবর সমূহ সংগ্রহ করে আছিল আপনি এনআরসিত নাম নথকা মানুষের আধার কার্ড এটা কর্তন করা হব ডাঙর সিদ্ধান্ত লওয়া হয়েছে এই আসলে আজি বৈঠক অনুষ্ঠিত হল আজি খানাপাড়া প্রশাসনিক মহাবিদ্যালয় আসলে সেই বৈঠক অসম চুক্তি রূপায়ণ মন্ত্রীর নেতৃত্ব অর্থাৎ অতুল বৰাৰ নেতৃত্ব আসন নেতৃত্ব বৈঠক হয়েছিল তাত গুরুত্বপূর্ণ সিদ্ধান্ত দুটাক অতি গুরুত্বপূর্ণ সিদ্ধান্ত লওয়া হয়েছে সেই দুটা সিদ্ধান্ত ইতিমধ্যে আমি আমি ইতিমধ্যে আপনি জ্ঞাপন করেছে সেই দুটা হয়েছে যে যেহেতু এনআরসি হল প্রস্তুত সেই এনআরসি যেহেতু ত্রুটিপূর্ণ বলে কব বিচারিছে সেই এনআরসিত পাশত সম্পূর্ণ এনআরসি যখন প্রস্তুত হব আসলে সেই এনআরসি খনক যদিহে আসলে যেহেতু যুক্ত বাংলাদেশী হব বা যুক্ত বাংলাদেশী নাম ইতিমধ্যে আছে সেইসমূহক আগন্তুক দিনত যিসমূহ তেওঁলোকে আধাৰ কাৰ্ড যিটো ইতিমধ্যে তৈয়াৰ কৰা হল বা হল তেওঁলোকৰো সেই আধাৰ কাৰ্ড বাতিল কৰা হব আৰু যদিহে আচলতে কোনোবা আধাৰ কাৰ্ড তৈয়াৰ কৰিব আছে তেওঁলোকৰো আধাৰ কাৰ্ড তেওঁলোকক দিয়া নহব অৰ্থাৎ এনআরসিত নাম থকা যিসমূহ বাংলাদেশী লোক আছে কিবা সেই বাংলাদেশী লোকসকলে তেওঁলোকৰ এনআরসি আচলতে আধাৰ কাৰ্ড হেৰুৱাব লাগিব সমান্তৰালভাৱে এনআরসিত নাম নথকা এনআরসিত নাম নথকা লোকক কিন্তু কোনো পৰ্যায়ত আচলতে যিসমূহ আচলতে আধাৰ কাৰ্ড সেই আধাৰ কাৰ্ড দিয়া নহব আৰু তাতকৈ ডাঙৰ বিষয়টো হৈছে যেহেতু এই বৈঠকতে এটা সিদ্ধান্ত গ্রহণ করা হয়েছে যেহেতু যখন এনআরসি ইতিমধ্যে প্রস্তুত করা হল সেই এনআরসি খন যেহেতু ত্রুটিপূর্ণ কব বিচারিছে গতিকে বাংলাদেশী মুক্ত এখন এনআরসি প্রস্তুতর বাবে অসম সরকার অসম সরকারে উচ্চতম ন্যায়ালয়ত এখন আবেদন দিবলৈ অনুরোধ জানাইছে ডাঙৰ সিদ্ধান্ত ডাঙৰ সিদ্ধান্ত ভাস্কর ধন্যবাদ জনাইছো এনআরসির নাম নথকা মানুষের আধার কার্ড এফালে কর্তন করা হব আর এফালে উচ্চতম ন্যায়ালয়ত নতুন এনআরসির প্রসঙ্গ উত্থাপন করব অসম সরকারে বাংলাদেশী মুক্ত এনআরসি বিচাৰিছে কৰবাত যদি ভুল ত্রুটি আছিল সেই ভুল ত্রুটি সমূহ শুধরাবলৈ সকলো প্রয়াসেই অসম সরকারে গ্রহণ করব বলে এই বৈঠকত সিদ্ধান্ত লওয়া হয়েছে আর ইয়ার লগে সময় হয়েছে আজির দ্য প্রাইম শোর বিদায় লওয়ার নমস্কার